हमारे ख्याल से चाहिए इसमें तो टेस्ट खाले भले চাহ খেতিয়কৰ কাৰণে এটা ভাল খবৰ, যিহেতু আজি পৰ্যন্ত আমি ক্ষুদ্ৰ চাহ খেতিয়কসকলে চাহ উৎপাদন কৰি আমি 45-50 টকা পৰ্যন্ত আমি চাহ বিক্ৰী কৰিবলৈ পাইছোঁ। আমি সেইকাৰণে আমি অসম চৰকাৰ, ভাৰত চৰকাৰক ধন্যবাদ জনাইছোঁ যাতে এই পৰ্যন্ত 45-50 টকা যি দৰ নিৰ্ধাৰণ হৈছে এইটো যাতে অনাগত দিনতো যাতে এই দৰটো নিৰ্ধাৰণ কৰিবৰ কাৰণে আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰ আমি আহ্বান জনাইছোঁ। গতিকে এটা কথা আমি চাওক, আমি যোৱা বছৰলৈকে আমি চাহপাত লাখ লাখ চাহপাত ৰাস্তাত পেলাই দিবলগীয়া হৈছিলে। 5 টকাৰ পৰা আমি 10-12 টকালৈকে চাহপাত বিকিব কৰিবলগীয়া হৈছিলে আৰু ফেক্টৰীয়ে চাহপাত নলওঁ বুলি কয়। কিন্তু আজি দেখা গৈছে 2020 চনত লকডাউনৰ পাছৰ পৰা আমাৰ অৱস্থা বেয়া হৈছিলে। কিন্তু আজি এই সময়ত আগষ্ট মাহত বা জুনৰ পৰা আগষ্টলৈকে 3 মাহত আমি খেতিয়কসকলে যি সুখবৰ পাইছোঁ, যি ভাল খবৰ পাইছোঁ, আমি হয়তো পাত উৎপাদন কৰিব পৰা নাই, যিটো আমাৰ ফেক্টৰীসকলে, কাৰখানাৰ মালিকসকলে আমাক চাহপাত বিচাৰি আছে, চাহ উৎপাদন কৰক, চাহপাত উৎপাদন কৰক, আপোনালোকৰ চাহপাত বিশ্ব বজাৰত এটা নাম হৈছে, আপোনালোকে সেইকাৰণে 45-50 টকা চাহ দি কিনিবলৈ আমাৰ ৰৈ আছে। কিন্তু আমি এই ক্ষেত্ৰত যিমান পাৰোঁ আমি ক্ষুদ্ৰ চাহখিনিলৈ সকাহ পাইছোঁ, চৰকাৰক ধন্যবাদ জনাই যাতে এই পৰ্যন্ত আজি পৰ্যন্ত যেনেকুৱা ৰেট হৈছে, গতিকে অনাগত দিনতো যাতে এই ৰেট থাকিবৰ কাৰণে আমি সদৌ খেতিয়ক চাহ খেতিয়ক সন্থাৰ পৰা আমি আহ্বান জনাইছোঁ। আগৰ বছৰ আপোনাৰ চাহৰ ৰেটটো কিমান আছিলে? 5 টকাৰ পৰা 12 টকা আছিলে। হেৰি, এতিয়া 21 বিধানসভা নিৰ্বাচন আহি আছে, গতিকে এইটো চৰকাৰৰ ফালৰ পৰা এটা টুপ হ'ব নেকি ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ কাৰণে? সেইটো আমি টুপ বুলি নকওঁ, আমি আচলতে চৰকাৰসকলে এইটো আহ্বান জনাইছোঁ যে যাতে আমাৰ নিবনুৱাসকলক সংস্থাপন দিয়াৰ চৰকাৰ এটা দায়িত্ব আছে, প্ৰত্যেকখন চৰকাৰ এটা দায়িত্ব আছে। এইটো আমি এইটো কাৰণে আহ্বান জনাইছোঁ যাতে আমি তেওঁলোকে যাতে আমাৰ এই নিবনুৱাসকলক যাতে তেওঁলোকৰ যিটো দায়িত্ব আৰু কৰ্তব্য চৰকাৰ হিচাপে, চৰকাৰৰ এজন মন্ত্ৰী হিচাপে, বিভাগীয় কৰ্তৃপক্ষ হিচাপে যিটো দায়িত্ব, সেই দায়িত্বটো পালন কৰিবৰ কাৰণে আহ্বান জনাইছোঁ।